নমস্কাৰ প্ৰিয়দৰ্শক আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা সবাততকৈ ডাঙৰ খবৰ কাৰণ যি সময়ত অসম আৰক্ষীয়ে এক প্ৰকাৰ এটা ডাঙৰ গোচৰক লৈ তেওঁলোকে যিদৰে অনুসন্ধান আৰম্ভ কৰিছিল সেই অনুসন্ধানৰ মাজত অসম আৰক্ষীয়ে লাভ কৰিছে কেতবোৰ ডাঙৰ ক্লু আৰু সেই ক্লুৰ ভিত্তিত আমিয়ে কৈছোঁ যে হয় জীয়াই আছে সুনীল গগৈ কাৰণ ঠকুৱাখনা কাণ্ডক লৈ যোৱা আজি ডেৰ মাহ ধৰি ৰাজ্যৰ এক প্ৰকাৰ প্ৰতিটো প্ৰান্ততে এই বিষয়টোক লৈ এক প্ৰকাৰ চৰ্চাত আছিল কাৰণ জাহাংগীৰ সুনীল গগৈ জয়ন্ত গোস্বামী আদিকে ধৰি লখিমপুৰৰ এই কাণ্ডক লৈ যিদৰে সৰ্বত্ৰে চৰ্চা আছিল তেনে সময়তে আহিছে সেই ডাঙৰ খবৰটো কাৰণ সুনীল গগৈ জীয়াই আছে আৰু এই বিশেষ সম্প্ৰচাৰ লৈ আহিছোঁ মই এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ ডিজিটেল লাইভত মই দীপাংকৰ দাসে আপোনালোকক স্বাগতম জনাইছোঁ আৰু এই ডাঙৰ খবৰটো জনাইছে চি আই ডিৰ ফালৰ পৰা কাৰণ আজি দিনজোৰাভাৱে সুনীল গগৈৰ পত্নীক ঢকুৱাখানা আৰক্ষীত চি আই ডি এ জেৰা চলাইছিল আৰু সেই জেৰাৰ মাজতে আৰক্ষীৰ চি আই ডিৰ এগৰাকী ডি আই জিয়ে সেই খবৰটো জনাইছে যে সুনীল গগৈৰ পত্নীক কৈছে যে আপুনি বগা সাজযোৰ আপুনি সলনি কৰক আপুনি কপালত সেন্দুৰ লৈ এক প্ৰকাৰ সেই পূৰ্বৰ পৰিৱেশলৈ আপুনি উভতি আহক এই ধৰণৰ এটা বিষয় চি আই ডিয়ে সুনীল গগৈৰ পত্নীৰ মাজত উখাপন কৰিছিল আৰু তেনে সময়তে সুনীল গগৈৰ পুত্ৰ কাৰণ ঢকুৱাখানা থানাৰ পৰা সুনীল গগৈৰ যিখন গাঁও সেই গাঁওখনৰ দূৰত্ব প্ৰায় বাৰৰ পৰা পোন্ধৰ কিলোমিটাৰ আৰু সেই দূৰত্ব বাট এই মুহূৰ্তত সুনীল গগৈৰ পুত্ৰক অতি তত অতি ঘৰখেতিয়াক ঢকুৱাখনৰ আৰক্ষী থানালৈ বৰ্তমান মতাই অনা হৈছে কাৰণ আৰক্ষীয়ে সম্ভেদ লাভ কৰিছে সুনীল গগৈৰ কাৰণ সেই যিগৰাকী সুনীল গগৈ বিগত সময়ছোৱাত আমি ধাৰণা কৰিছিলোঁ যে হয় তৃতীয় পক্ষই সুনীল গগৈক হত্যা কৰিছিল যিদৰে জাহাংগীৰক হত্যা কৰা হৈছিল তেনে মুহূৰ্ততে এক প্ৰকাৰ সুনীল গগৈৰ পৰিয়ালৰ ফালৰ পৰা দাবী কৰা হৈছিল যে হয় তৃতীয় পক্ষই সুনীল গগৈক হত্যা কৰিছিল কোনো অজ্ঞাত স্থানত সেই মৃতদেহ দলিয়াই পেলাইছিল তেনে সময়তে অসম আৰক্ষীৰ চি আই ডিৰ ফালৰ পৰা এটা কথা তেওঁলোকে স্পষ্ট কৰিছে যে সুনীল গগৈ জীয়াই আছে সুনীল গগৈৰ শেহতীয়া অৱস্থিতি ইতিমধ্যে অসম আৰক্ষীয়ে লাভ কৰিছে যি সময়ত লখিমপুৰৰ তদানীন্তন এছ পি গৰাকীয়ে যিগৰাকী এছ পিয়ে সংবাদমেল পাতি তেওঁ কৈছিল যে সুনীল গগৈ বৰ্তমান পলাতক অৱস্থাত আছে সুনীল গগৈক এছপণ্ডিং ঘোষণা কৰি যি লোকে সুনীল গগৈৰ সম্ভেদ দিব পাৰে তেওঁলোকক পঞ্চাছ হাজাৰ টকাৰ এক প্ৰকাৰ পুৰস্কাৰৰ কথা ঘোষণা কৰিছিল তেনে সময়তে আমি যদি চাওঁ তেতিয়াহ'লে লখিমপুৰৰ এছ পি গৰাকীক শাস্তিমূলকভাৱে তেওঁক বদলি কৰা হ'ল যদিও তাৰপিছত যোৱা আঠাইছ তাৰিখে অৰ্থাৎ আজিৰ পৰা এঘাৰটা দিন পূৰ্বে অসম আৰক্ষীয়ে এই গোটেই সুনীল গগৈ কাণ্ড যিটো গোচৰৰ তদন্তৰ প্ৰক্ৰিয়া সেয়া অসম আৰক্ষীয়ে চি আই ডিক হেণ্ডঅভাৰ কৰিলে আৰু তাৰপিছত আমি দেখিছিলোঁ যে গুৱাহাটীৰ পৰা সুধাকৰ সিঙৰ নেতৃত্বত ডি আই জি সংযুক্ত পৰাখৰৰ নেতৃত্বত এটা গুৱাহাটীৰ পৰা চি আই ডিৰ দল গৈ বৰ্তমান এঘাৰটা দিন ধৰি ঢকুৱাখানাত তেওঁলোকে বাহৰ পাতি আছে তেওঁলোকে লখিমপুৰত আছে আৰু লখিমপুৰত থকা অৱস্থাতে এঘাৰটা দিন তেওঁলোকে যি এটা বৃহৎভাৱে তেওঁলোকে যিটো অনুসন্ধান আৰম্ভ কৰিছিল সেই অনুসন্ধানৰ ভিত্তিত সেই চি আই ডিৰ গোটৰ ফালৰ পৰা সেই ডাঙৰ খবৰটো এই মুহূৰ্তত সুনীল গগৈৰ পৰিয়ালক দিয়া হৈছে যে কাৰণ সুনীল গগৈ শেহতীয়া অৱস্থিতি লাভ কৰিছে অসম আৰক্ষীয়ে সেই ভিত্তিতে সংযুক্ত পৰাশৰ যিগৰাকী চি আই ডিৰ ডি আই জি তেওঁ সুনীল গগৈৰ পত্নীক কৈছে যে আপুনি বগা সাজযোৰ পৰিধান কৰক সলনি কৰক আপুনি কপালত ৰঙা ফুট লওক কাৰণ আপোনাৰ স্বামী জীয়াই আছে ঠিক একেদৰে পুত্ৰ সৌৰভ গগৈক ঘৰৰ পৰা মতাই অনা হৈছে বৰ্তমান লখিমপুৰ থানালৈ আৰু লখিমপুৰ থানালৈ আহি থকা অৱস্থাতে মই কিছু সময় পূৰ্বে সুনীল গগৈৰ পুত্ৰৰ সৈতে মই কথা পাতিছোঁ সুনীল গগৈৰ পুত্ৰই এক প্ৰকাৰ নিশ্চিত প্ৰদান কৰিছে যে হয় দেউতাৰ খবৰ আৰক্ষীয়ে লাভ কৰিছে হয়তো যাৰ বাবে আমাক অতি সোনকালে থানালৈ মতাই আনিছে আৰু যদি সঁচাকৈ সুনীল গগৈ জীয়াই আছে তেতিয়াহ'লে এই গোটেই ঘটনাটোত যিদৰে আৰক্ষীয়ে মূল মাষ্টাৰমাইণ্ড হিচাপে সুনীল গগৈক অভিহিত কৰিছিল সেই সমগ্ৰ ঘটনাৰ কিছু নতুন এটা পাক দেখিবলৈ পোৱা যাব কাৰণ দীৰ্ঘ সময় ধৰি আমি দেখিছিলোঁ যে যোৱা এক জুনত ৰাতিৰ ভাগত এটা মৃতদেহ উদ্ধাৰ হৈছিল সেই মৃতদেহটো দেখিয়েই অনুমান কৰিছিল পৰিয়ালৰ লোকে যে সেয়া সুনীল গগৈৰ মৃতদেহ আছিল কাৰণ যিটো জাহাংগীৰৰ মৃতদেহ বুলি যিটো ঘটনা নিশ্চিত হৈছিল সেই সময়তে সেই মৃতদেহৰ সমীপতে সুনীল গগৈ পৰিধান কৰা পোচাক সুনীল গগৈয়ে পৰিধান কৰা চেণ্ডেল সুনীল গগৈৰ যিটো পৰিয়ালে ব্যৱহাৰ কৰা এটা টৰ্চ লাইট আদি সামগ্ৰী উদ্ধাৰ হোৱাৰ ভিত্তিত এটা কথা নিশ্চিত হৈছিল সুনীল গগৈৰ পৰিয়ালে যে কৈছিল যে হয় সেয়া সুনীল গগৈৰ মৃতদেহ আছিল তাৰপিছত যদি আমি চাওঁ যে গোটেই বিষয়টোক লৈ হায়দৰাবাদৰ পৰা এটা অহা বিশেষ ফৰেনছিকৰ দলেই ডি এন এ টেষ্ট যিটো কৰিবলগীয়া হ'ল তাত অৱশেষত সেই জাহাংগীৰৰ ভাতৃৰ জাহাৰুলৰ যিটো ডি এন এ সংগ্ৰহ কৰি হায়দৰাবাদলৈ পঠোৱা হ'ল তাৰপিছত আমি ষোল্ল জুনত মুখ্যমন্ত্ৰীগৰাকীয়ে সেই ডাঙৰ ভাষ্যটো দিয়া আমি দেখিবলৈ পাইছিলোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে সংবাদমেলৰ সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছিলে যে নব্বৈ শতাংশ সেয়া সুনীল গগৈৰ নাছিল সেই নিশ্চিত প্ৰদান কৰাৰ পিছতে সোতৰ তাৰিখে লখিমপুৰৰ এছ পি গৰাকীয়ে লখিমপুৰৰ সদৰ থানাত তেওঁ তেওঁ এছ পি কাৰ্যালয়ৰ ভিতৰত এখন সংবাদমেল সম্বোধন কৰিছিলে তাৰ গোটেই ঘটনাটোক লৈ মূল মাষ্টাৰ মাইণ্ড মূল অভিযুক্ত সুনীল গগৈক সজাই গোটেই ঘটনাটোত সুনীল গগৈক এছপণ্ডিং সজাই গোটেই বিষয়টোত পুৰস্কাৰৰ কথা উল্লেখ কৰিছিল যিজনে সুনীল গগৈক খবৰ দিব পাৰে তেওঁক আনকি তেওঁৰ পৰিচয় লুকাই ৰাখি পুৰস্কাৰৰ কথা তেওঁলোকে উল্লেখ কৰিছিল তেনে সময়তে গোটেই ঘটনাটোক আমি দেখিবলৈ পালোঁ এটা ইউটাৰ্ণ নন ষ্টপ ঘটনাই এটা এটা নতুন পাক ল'বলৈ সক্ষম হৈছিল তেনে সময়তে আমি গ্ৰাউণ্ডত গৈছিলোঁ গ্ৰাউণ্ডত গৈ আমি খবৰ দৰ্শকসকলক জনাইছিলোঁ আমিও এক প্ৰকাৰ পৰিয়ালৰ মাজত গৈ পৰিয়ালৰ ভাষ্য আমি সংগ্ৰহ কৰি এক প্ৰকাৰ আমি নিশ্চিত প্ৰদান কৰিছিলোঁ যে হয় সুনীল গগৈয়ো মৃত মৃত অৱস্থাত হয়তো কোনো লোকে তেওঁক তৃতীয় পক্ষই হত্যা কৰিছে কিন্তু তেনে সময়তে অসম আৰক্ষীয়ে শেহতীয়াকৈ লখিমপুৰত এটা এছ বি আইৰ এ টি এমত সুনীল গগৈৰ এটা চি চি টিভি ভিজুৱেল লাভ কৰিছিল তাত তেওঁ নতুন এখন এ টি এম কাৰ্ডেৰে পইচা তেওঁ উলিওৱা খবৰ লাভ কৰিছে অসম আৰক্ষীয়ে তেনে সময়ত তেনে সময়তে সুনীল গগৈৰ এখন নতুন চিম কাৰ্ডৰ খবৰো আৰক্ষীয়ে লাভ কৰিছিল যিখন চিম কাৰ্ডেৰে সুনীল গগৈয়ে কেইবাজনো লোকেৰে যোগাযোগ কৰিছিল সেই হয়তো মোবাইলৰ লোকেশ্যন টেষ্ট কৰি হয়তো আৰক্ষীয়ে এই মুহূৰ্তত সুনীল গগৈৰ অৱস্থিতি ধৰা পেলাইছে সেইকাৰণে আমিও কৈছোঁ জীয়াই আছে সুনীল গগৈ আৰু এই গোটেই খবৰটোক লৈ অসম আৰক্ষীকে ধৰি বা অসমৰ ৰাইজে গোটেই যি লখিমপুৰ কাণ্ডটোক লৈ যিদৰে এটা উৎসুক মনোভাৱেৰে গোটেই বিষয়টোৰ ওপৰত এটা দৃষ্টি নিবদ্ধ ৰাখিছিল তেনে সময়তে কিন্তু যদি আমি চাওঁ যে এক জুনৰ পৰা আজি আঠ জুলাই তেনে সময়তে মুঠতে এই যি ঊনচল্লিছটা দিন এক প্ৰকাৰ আমিও ৰহস্যৰ মাজত আছিলোঁ আৰু এই গোটেই ৰহস্যটো এক প্ৰকাৰ অসম আৰক্ষীয়ে ভেদ কৰিবলৈ সক্ষম হৈছে বিশেষকৈ চি আই ডিৰ জি আই যি সংযুক্তা পৰাশৰে পত্নীক উদ্দেশ্যে যিকেইটা কথা কৈছে তাৰ লগতে আমি সংকটি ৰাখি আন এটা যি খবৰ লাভ কৰিছিলে সুনীল গগৈৰ পুত্ৰৰ সৈতে ময়ো কিছু সময় পূৰ্বে কথা পাতিছিলোঁ সুনীল গগৈৰ পুত্ৰইও এক প্ৰকাৰ নিশ্চিতি প্ৰদান কৰিছে যে হয় আৰক্ষীয়ে হয়তো এনে খবৰ লাভ কৰিছে যাৰ খবৰৰ ভিত্তিত মোকো বৰ্তমান অতি অতি ঘৰখতীয়াকৈ বৰ্তমান মোক ঘৰৰ পৰা ঢকুৱাখানা থানালৈ মতাই অনা হৈছে ময়ো থানা আহি আছোঁ এই ধৰণৰ আমি কথা বতৰা কিছু আমাৰ পূৰ্বে পাতিছোঁ গতিকে এই খবৰৰ ভিত্তিত মই সেই ডাঙৰ খবৰটোৱেই মুহূৰ্তত মই বৰ্ণনা কৰি আছোঁ ইতিমধ্যে আমি আমি নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ আমি এই যি প্ৰাইম টাইমৰ বাতৰি তাতো আমি গোটেই খবৰটো আমি ফ্লেছ কৰিছোঁ বিগ ব্ৰেকিং হিচাপে আমি বজাইছোঁ তাৰে লগতে আমি এই নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ এই ফেচবুক আৰু ইউটিউব লাইভৰ জৰিয়তে এই গোটেই ডাঙৰ খবৰটো আমি এই মুহূৰ্তত আমি ফাদিল কৰিবলৈ সক্ষম হৈছোঁ গতিকে সুনীল গগৈ সন্দৰ্ভত আৰু কেতবোৰ নতুন তথ্য থাকিব কাৰণ নিশাৰ ভাগত হয়তো আৰু কেইবাবাৰো কেইবাটাও বিষয়ক লৈ হয়তো নতুন নতুন আহিব পাৰে আমি নতুন নতুন খবৰ দৰ্শকসকল জনাই যাবলৈ চেষ্টা কৰিম গতিকে সুনীল গগৈৰ নতুন খবৰ নতুন আপডেট জানিবলৈ আপোনালোকে চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্ট কাৰণ মই দীপাংকৰে শেহতীয়াকৈ লখিমপুৰ আৰক্ষীৰ সৈতেও যোগাযোগত আছোঁ চি আই ডিৰ শীৰ্ষ বিষয়াৰ সৈতেও আমি যোগাযোগ ৰাখিবলৈ আমি চেষ্টা চলাই আছোঁ আৰু তাতকৈ সুনীল গগৈৰ পত্নী আৰু পুত্ৰই কি কি ভাষ্য প্ৰদান কৰে সেয়াও আমি দৰ্শকসকলক কিছু সময়ৰ পিছত আমি টিভিৰ প্লেটফৰ্ম লগতে আমি ডিজিটেলত আমি জনাই যাবলৈ চেষ্টা কৰিম গতিকে বিভিন্ন খা খবৰ আৰু বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্ট আৰু এই মুহূৰ্তত মই দীপাংকৰে ধন্যবাদ জন চাই থাকিব নিউজ এটি